তো আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক মই থ্যাঙ্কস ক'ব খুজিছোঁ কাৰণ আমাৰ চেনেলত 10,000 সাবস্ক্ৰাইবাৰ কমপ্লিট হৈ গ'ল যোৱা ভিডিঅ'টোত মই ৰিকুৱেষ্ট কৰিছিলোঁ যে যিমান পাৰে সোনকালে 10,000 সাবস্ক্ৰাইবাৰ মোক যাতে কমপ্লিট কৰি দিয়ে আৰু ইয়াক লৈ মই নথৈ আনন্দিত আগন্তুক দিনতো যাতে আপোনালোকে এনেকৈ মৰম দি যাব মই যদিও প্ৰফেশ্যনেল হিচাপে চলাব পৰা নাই চেনেলটো কাৰণ মই কামো কৰোঁ আৰু লগতে চেনেলটো চলাওঁ তথাপিও আপোনালোকে মোৰ লগত জড়িত হৈ আছে তো এনেদৰে আপোনালোকৰ ছাপোৰ্ট আৰু মৰম ভাল পোৱা পাই থাকিম বুলি আশা কৰিলোঁ তো আহক আমি মেইন ভিডিঅ'লৈ যাওঁ যেহেতুকে চৰকাৰী হওক বা বেচৰকাৰী সকলোৱে PF পায় যদি আপোনাৰ PF নতুনকৈ জেনেৰেট হৈছে তো PFত UAN নাম্বাৰটো কেনেকৈ এক্টিভ কৰিব সেই বিষয়ে আজি আপোনালোকক কম তো প্ৰথমতে আপোনালোকে গুগল ক্ৰমত আহিব অহাৰ পিছত EPFO লগইন বুলি দিয়াৰ পিছত এণ্টাৰ কৰিব কৰাৰ লগে লগে আপোনালোকৰ ওচৰত এইকেইটা অপশ্যন আহিব তাৰে UAN যিটো অপশ্যন আছে ইয়াতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে এটা খুদিব UAN আৰু UAN পাছৱৰ্ড কেপচা তো আমি যেনেকৈ UAN এক্টিভ কৰা নাই তো এইবিলাক আমি নকৰোঁ তললৈ আহিম অহাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে ইয়াতে এক্টিভ UAN বুলি আছে ইয়াতে আমি ক্লিক কৰিম তো ইয়াতে আপোনালোকে আপোনালোকৰ UAN নাম্বাৰটো ইয়াতে টাইপ কৰিব তো ইয়াতে এটা মই UAN নাম্বাৰ টাইপ কৰিছোঁ যিটো নতুন UAN নাম্বাৰ হয় আৰু এইটো আমি এক্টিভ কৰিম তো আপোনালোকৰ লাইভ মই এক্টিভ কৰি দেখাম আপোনালোকে যাতে ভালকৈ বুজি পায় তো দেখিবলৈ পাইছে মই ইয়াতে UAN নাম্বাৰটো টাইপ কৰিছোঁ কৰাৰ পিছত যদি আপোনালোকৰ UAN নাম্বাৰ আছে মেম্বাৰ আইডিটো দিব নালাগে তাৰপিছত আপোনালোকক সুধিছে আধাৰ নাম্বাৰ তো ইয়াতে আপোনালোকে আধাৰ নাম্বাৰটো টাইপ কৰিব তো আধাৰ নাম্বাৰটো ইয়াতে মই টাইপ কৰিছোঁ কৰাৰ পিছত ইয়াতে আপোনালোকৰ নামটো তো আপোনালোকৰ নিজৰ UAN নাম্বাৰ যেহেতুকে নিজৰ নামটো ইয়াতে দিব সো ইয়াতে আমি নামটো দি ল'লোঁ দিয়াৰ পিছত ইয়াতে আমি ডেট অফ বাৰ্থটো দিম ঠিক আছে তো ইয়াতে আমি ডেট অফ বাৰ্থটো দি লৈছোঁ দিয়াৰ পিছত ইয়াতে মোবাইল নাম্বাৰ সুধিছে তো আপোনাৰ সেইটো মোবাইল নাম্বাৰে দিব যিটো মোবাইল নাম্বাৰ আপোনাৰ UANৰ লগত লিংক থাকিব ঠিক আছে ইয়াতে আমি দি লৈছোঁ ইয়াৰ পিছত আপোনালোকে ইয়াতে কেপচাটো দিব কেপচা দিয়াৰ পিছত আপোনালোকে ইয়াতে ৰেডিঅ' বটন এটা আছে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকৰ আহিব গেট অথেণ্টিকেশ্যন পিন তো ই আপোনালোকৰ মোবাইল নাম্বাৰত এটা OTP যাব সেইটো ইয়াতে দিব লাগিব ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পিছতহে OTPটো যাব দেখিবলৈ পাইছে ইয়াতে OTP দিয়া অপশ্যন আছে ইয়াতে OTPটো দি দিব OTPটো দিয়াৰ পিছত ভেলিড OTP এণ্ড এক্টিভ UAN বুলি আমি ইয়াতে ক্লিক কৰি দিম তো দেখিবলৈ পাইছে ইয়াতে কৈছে এমপ্লয়ি প্ৰভাইড ফাণ্ড অৰ্গেনাইজেশ্যন যিটো EPFO বুলি কয় আমাৰ PF তাৰ পৰা এটা ডিফল্ট পাছৱৰ্ড আপোনাৰ মোবাইল নাম্বাৰত চেঞ্জ কৰিব সেইটো দি আপুনি লগইন হ'ব পাৰিব ইয়াৰ কাৰণে আমি কি কৰিব লাগিব আকৌ আমাৰ যে আছে যে হোম বটনত আমি ক্লিক কৰিম ক্লিক কৰাৰ পিছত দেখিবলৈ পাইছে এতিয়া UAN নাম্বাৰ আৰু পাছৱৰ্ড তো আমি অলৰেডি যেহেতু আমি এতিয়া মোবাইল নাম্বাৰত পাছৱৰ্ডটো আহি গৈছে আমি ইয়াতে দিব পাৰিম UAN নাম্বাৰটো দিয়াৰ পিছত আৰু লগইন হোৱাৰ পিছত আমি ইয়াতে নতুন এটা নিজৰ কাৰণে পাছৱৰ্ড থ'ব পাৰিম তো কেনেকৈ থয় এইটো আপোনালোকে ইয়াতে জানি লওক তো প্ৰথমতে আমি ইয়াতে UAN নাম্বাৰটো দিম যিটো আমি জানো আমাৰ লগত আছে তো আমি ইয়াতে পাছৱৰ্ডটো দি লৈছোঁ দিয়াৰ পিছত আকৌ আমি ইয়াতে কেপচাটো দিম যিটো ওপৰত লিখা আছে সাইন ইন কৰি দিম ঠিক আছে তো সাইন ইন কৰাৰ পিছত দেখিবলৈ পাইছে ইয়াতে আপোনাৰ আহিছে অল্ড পাছৱৰ্ড যিটো পাছৱৰ্ড আপোনালোকৰ মেছেজত আহিছিলে তাৰপিছত আপোনালোকে ইয়াতে নিউ পাছৱৰ্ড নিজৰ মৰ্জিত আৰু সিকিউৰ হিচাপে ইয়াতে থ'ব পাৰে ঠিক আছে তো আমি অল্ড পাছৱৰ্ডটো ইয়াতে টাইপ কৰি লৈছোঁ অল্ড পাছৱৰ্ডটো দি লৈছোঁ দিয়াৰ পিছত আমি এতিয়া নতুন পাছৱৰ্ড দিম যিটো আমাৰ নিজা পাছৱৰ্ড হ'ব তো আমি পাছৱৰ্ডটো টাইপ কৰি লৈছোঁ আমি তললৈ যাম তো দেখিবলৈ পাইছে ইয়াতে ৰেডিঅ' বটন এটা আছে ইয়াতে ক্লিক কৰিব ইয়াৰ পিছত আমাৰ ইয়াতে আহিছে গেট আধাৰ OTP তো আপুনি আগতে আধাৰ নাম্বাৰটো দিছিলে তো সেই আধাৰ নাম্বাৰত যিটো মোবাইল নাম্বাৰ আছে এইবাৰ তাত OTPটো যাব সকলো ঠাইতে এটা নাম্বাৰ ৰাখাটো ভাল কাৰণ তেতিয়াহ'লে এটা নাম্বাৰতে গোটেইখিনি বস্তু তাত আহে এতিয়া আমি গেট আধাৰ OTPত যাম যোৱাৰ পিছত ইয়াতে আমি ক্লিক কৰাৰ লগে লগে ইয়াতে সুধিব আৰ ইউ চেঞ্জ ইউৰ পাছৱৰ্ড আমি দিম অ'কে OTPটো যাব এইবাৰ আধাৰত থকা মোবাইল নাম্বাৰত ঠিক আছে তাৰ পৰা আপুনি ইয়াতে OTPটো দিব লাগিব তো দিয়াৰ পিছত আপোনালোকে চেঞ্জ পাছৱৰ্ড যিটো অপশ্যন আছে তাত ক্লিক কৰি দিব তো দেখিবলৈ পাইছে পাছৱৰ্ড হেজ বিন চেঞ্জ ছাকচেছফুলি কাইণ্ডলি লগ ইন উইথ দ্য নিউ পাছৱৰ্ড তো ইয়াতে ক্লিক কৰি আমি যিটো পাছৱৰ্ড থৈছোঁ সেইটো পাছৱৰ্ডেদি এতিয়া আমি এইটো খুলিব পাৰিম যদি আমি PFৰ নতুন UAN নাম্বাৰ এটা পাওঁ তাক কেনেকৈ এক্টিভ কৰিম আৰু কৰাৰ পিছত তাক নতুনকৈ পাছৱৰ্ডটো কেনেকৈ ছেট কৰিম তো এইখিনিয়ে আছিল আজিৰ ভিডিঅ'টোত এইখিনিতে আপোনালোকক দেখাব খুজিছিলোঁ যে UAN এটা এক্টিভ কেনেকৈ কৰে আৰু নিউ পাছৱৰ্ডটো কেনেকৈ দিয়ে
তো আশা কৰিছোঁ ভিডিঅ'টো আপোনালোক কিছু ইনফৰমেশ্যন দিব পাৰিছে বুলি আৰু যদি পাৰিছে তেতিয়া আপোনালোকৰ কিবা হেল্প হৈছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু লাইক কৰিব নাপাহৰিব তো এইখিনিয়ে কৈ আজি এৰিলোঁ ভিডিঅ'টি চোৱাৰ বাবে অশেষ ধন্যবাদ